নমস্কাৰ। আজি আমাৰ আলোচনাৰ বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু সেইটো হৈছে আমাৰ চিলেবাছখনৰ শেষৰটো ইউনিটৰ শেষৰটো চাব পইণ্ট, অসমীয়া অনুবাদ সাহিত্যৰ পৰিচয়। মই এইটো এইকাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ বুলি কৈছোঁ কাৰণ অসমত যিমানবোৰ অসমীয়া ভাষাত অনুবাদ সাহিত্য আছে সেইবোৰৰ পৰা পোনপটীয়াকৈ প্ৰশ্ন অহাৰ সম্ভাৱনা যথেষ্ট বেছি, কাৰণ যথেষ্ট অনুবাদ সাহিত্য আছে আৰু সেইবোৰৰ নামবোৰো আপোনালোকে মনত ৰখাটো খুবেই দৰকাৰী। মই আপোনালোকক এই সম্পৰ্কে আলোচনা কৰাৰ পূৰ্বেই কৈ দিওঁ যে আপোনালোকে অসমত যিমানবোৰ অনুবাদ সাহিত্য আছে সেইবোৰৰ বিষয়ে যেতিয়া প্ৰত্যেকটো সাহিত্যৰ বিষয়ে আপোনালোকে পঢ়িব, কবিতা হওক, গল্প হওক, নাটক হওক, উপন্যাস হওক, এই ধৰণৰ সাহিত্যসমূহৰ বিষয়ে পঢ়িব, তেতিয়া তাত অনুবাদ গল্প, অনুবাদ কবিতা, অনুবাদ নাটক এইসমূহৰ বিষয়ে পাবই। গতিকে আপোনালোকে যেতিয়া সেইসমূহ পঢ়িব এই ধৰণৰ কথাখিনি আপোনালোকে পাৰ হৈ নাযাব। মই আপোনালোকক পুনতেই কৈ দিছোঁ কাৰণ ইয়াত কেৱল এখন বা দুখন নিৰ্দিষ্ট কিতাপৰ পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা নাথাকে, কাৰণ বহুত ধৰণৰ কিতাপত এতিয়া আপুনি যদি এখন গল্পৰ বিষয়ে এটা আলোচনা পঢ়ে তাত যিমানবোৰ অনুবাদ গল্পৰ বিষয়ে কোৱা থাকে সেইখিনিও আপুনি মনত ৰাখিব লাগিব। গতিকে যেতিয়া আপোনালোকে পঢ়ি যাব যিকোনো এখন কিতাপ তাত যদি অনুবাদ সম্পৰ্কীয় কিবা পায় আপোনালোকে টোকা হিচাপে বা নোট কৰি ল'ব। আৰু মই আপোনালোকক তথাপিও অলপ সহজ কৰিবলৈ মই আপোনালোকক যিকেইখন কিতাপ পৰামৰ্শ কৰিছিলোঁ সেই দুখনৰ ডক্টৰ নীৰাজনা মহন্ত বেজবৰুৱাৰ অনুবাদ তত্ত্ব আৰু প্ৰয়োগ আৰু অনুবাদ অধ্যয়ন তত্ত্ব আৰু প্ৰয়োগ, তাত আপোনালোকে অলপ অলপ ক'ৰবাত পাব দুই এটা, আৰু সেইকেইটা মই আচলতে কৈ দিবলৈ যত্নই কৰিম আজি। কিন্তু কৰবী ডেকা হাজৰিকা, ডক্টৰ কৰবী ডেকা হাজৰিকাৰ তুলনামূলক সাহিত্য আৰু অনুবাদ কলা নামৰ যিখন গ্ৰন্থ আছে তাতে আপোনালোকে এটা অসমত অনুবাদৰ পৰম্পৰা শীৰ্ষক লেখা পাব। সেই লেখাটো কিন্তু আপোনালোকৰ অসমত যিটো অনুবাদৰ ধাৰা সেই ধাৰাটোৰ বিষয়ে ধাৰণা ল'বলৈ আপোনালোকৰ সেই লেখাটো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। গতিকে মই এইকেইখন কিতাপৰ পৰা যিমানখিনি গুৰুত্বপূৰ্ণ অসমত যিমানখিনি অনুবাদ সাহিত্য আছে সেইখিনিৰ বিষয়ে মই যিমান পাৰোঁ আপোনালোকক জনাবলৈ যত্ন কৰোঁ। আপোনালোকে কিন্তু মই কোৱাৰ ধৰণে অন্য কিতাপৰ পৰাও যদি আপোনালোকে অনুবাদৰ সম্পৰ্কে কিবা এটা পাই যায়, অসমত অনুবাদ হোৱা কিবা এটা সাহিত্যৰ বিষয়ে পাই যায়, তেনেহ'লে সেইটো নোট কৰি ল'বলৈ নাপাহৰিব। আলোচনাৰ পূৰ্বে মই আপোনালোকক কেইটামান কথা কৈ দিওঁ। সেইটো হৈছে আপোনালোকে যেতিয়া পঢ়িব বা মই আলোচনা কৰিম তেতিয়া আপোনালোকে কোনখিনি কথা মনত ৰাখিব, এই ইউনিটটো বা এই বিষয়টোৰ কাৰণে আপোনালোকে মনত ৰাখিবলগীয়া কথাকেইটা হৈছে, প্ৰথম মূল গ্ৰন্থখন কোনে ৰচনা কৰিছিল, কেতিয়া ৰচনা কৰিছিল, যদি সেই আটাইখিনি তথ্য থাকে আপোনালোকৰ হাতত সেইখিনি মনত ৰাখিব। তাৰপিছত তাৰ পৰা কোন ব্যক্তিয়ে অসমীয়া ভাষালৈ অনুবাদ কৰিছিলে, কেতিয়া কৰিছিলে আৰু কি নামেৰে অনুবাদ কৰিছিলে, বা তাৰ যদি অতিৰিক্ত আপোনালোকে কিবা তথ্য পায় গোটেইখিনি আপোনালোকে মনত ৰাখিব লাগিব। গতিকে মই যেতিয়া আলোচনা কৰিম আপোনালোকে এই বস্তুখিনি মনত ৰাখিবলৈ যত্ন কৰিব। কেতিয়াবা প্ৰশ্নকাকতত আপোনালোকক মূল গ্ৰন্থখনৰ সৈতে অনুবাদ গ্ৰন্থখন মিলাবলৈ দিব পাৰে, বা কেতিয়াবা অলপ টান কৰি বা অলপ জটিল কৰি আপোনালোকক মূল গ্ৰন্থৰ লেখকজনৰ সৈতে আমাৰ অনুবাদৰ যিখন গ্ৰন্থ সেই নামটোৰ সৈতে মিলাবলৈ দিব পাৰে। গতিকে যিকোনো ধৰণে প্ৰশ্ন আহিব পাৰে, গতিকে আপোনালোকে অতি স্পষ্টভাৱে মূল গ্ৰন্থ, মূল গ্ৰন্থকাৰ আৰু তেওঁৰ যিখিনি পটভূমি, ৰচনাৰ পটভূমি আৰু অসমীয়া ভাষালৈ অনুবাদ হোৱাৰ পিছত সেই গ্ৰন্থখনৰ নাম আৰু অসমীয়া অনুবাদকজন, এই আটাইখিনি কথা আপোনালোকে খুব সুন্দৰকৈ মনত ৰাখিবলৈ যত্ন কৰিব। অসমীয়া সাহিত্যৰ ছাত্ৰ ছাত্ৰী হিচাপে আমি এই কথাটো জানো যে অসমীয়া সাহিত্যৰ যথেষ্ট চহকী আৰু প্ৰাচীন, সময়ে সময়ে বিভিন্ন ৰজা বা বিষয়ৰ পৃষ্ঠপোষকতাত এই ৰাজ্যত সাহিত্য ৰচনা আৰু অধ্যয়ন আৰু যথেষ্ট চৰ্চা হৈছিল। আমি বহুতেই এই কথাখিনি জানো, হয়তো প্ৰাচীনকালত সৰহভাগ ৰচনা আচলতে অনুবাদ অথবা কিছুমান ৰচনাৰ ছায়া লৈ কৰা ৰচনা আছিলে। গতিকে আমি প্ৰাচীনকাললৈ যদি চাওঁ তেনেহ'লে মহাকাব্য দুখন, প্ৰধান মহাকাব্য ৰামায়ণ মহাভাৰত আৰু ভাগৱত পুৰাণ আছিল অসমীয়া কবি নাট্যকাৰৰ মূল প্ৰেৰণা। আমি ইতিমধ্যে পঢ়িছোঁৱেই সেই কথাখিনি, আমি বহুতে জানোৱেই, গতিকে মই পুনৰবাৰ দোহাৰাৰ প্ৰয়োজনবোধ কৰা নাই, কিন্তু এবাৰ চমুকৈ কৈছোঁ যে মহাকাব্য দুখন, মেইন মহাকাব্য দুখন হৈছে আমাৰ
মহাভাৰত আৰু ৰামায়ণ আৰু ভাগৱত পুৰাণ এই দুখনৰ পৰাই আচলতে অসমীয়া কবি নাট্যকাৰসকলে মূল প্ৰেৰণা লাভ কৰিছিলে। অসমীয়া সাহিত্যৰ আটাইবোৰ স্তৰতে এইকেইখন গ্ৰন্থৰ অনুবাদ দেখা যায়। বৰ্তমানেও দেখা যায়, আমি বৰ্তমানৰ প্ৰেক্ষাপটতো আচলতে এইকেইখন গ্ৰন্থৰ ছায়ালৈ লিখা ৰচনা নাই বুলি একেবাৰে নস্যাত কৰি দিব নোৱাৰোঁ। বৰ্তমানো দেখা যায় আৰু প্ৰাচীন কালত কিন্তু সৰহভাগ ৰচনা এই ধৰণ এই তিনিখন গ্ৰন্থৰ পৰাই অনুবাদ কৰা হৈছিলে। প্ৰথমতে আমি আলোচনা কৰিব পাৰোঁ প্ৰাচীন অসমীয়া সাহিত্যখিনিৰ বিষয়ে। আমি মাধৱ কন্দলীৰ নাম সকলোৱে শুনিছোৱেই। মাধৱ কন্দলীয়ে আচলতে প্ৰাক শংকৰ যুগটোৰ মুকলি কৰিছিলে আৰু সেই সময়ৰ কাব্য সাহিত্যৰ মূল ভেটি আছিল ৰামায়ণ আৰু মহাভাৰত। আৰু উল্লেখযোগ্য যে মাধৱ কন্দলীয়ে ৰামায়ণৰ যি সাতটা কাণ্ড অনুবাদ কৰিছিলে তাৰে পাঁচটা কাণ্ড পোৱা গৈছে আৰু সেই ৰামায়ণৰ পঞ্চকাণ্ডই হৈছে প্ৰথম অসমীয়া অনুবাদ সাহিত্যৰ নিদৰ্শন। এইটো আপোনালোকে নাপাহৰিব। আৰু এই অনুবাদখন যদিও মূলৰ অনুগত তথাপিও ইয়াত কিছুমান স্বকীয় সংযোজন আছে আৰু আঞ্চলিকতাৰ ৰহণেৰে ইয়াক সমৃদ্ধ কৰা হৈছে। আঞ্চলিকতা অৰ্থাৎ অসমৰ ভেটিত অসমীয়া সংস্কৰণ বুলি বহুতে ক'ব খোজে, সেইকাৰণে গতিকে অসমৰ আঞ্চলিকতাৰ যিখিনি বৈশিষ্ট্য সেইখিনিৰে ইয়াক সমৃদ্ধ কৰিবলৈ যত্ন কৰা হৈছে। তাৰপিছত আহিল অসমৰ সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু মূল্যৱান সাহিত্য যুগৰ স্ৰষ্টা শংকৰদেৱৰ ৰচনাসমূহ। এই ৰচনাসমূহ হৈছে অনুবাদ কলাৰ এক সুন্দৰ নিদৰ্শন। শংকৰদেৱ মাধৱদেৱৰ উপৰিও তেওঁলোকৰ অনুগামী যিসকল কবি আছিলে তেওঁলোকৰ ৰচনাসমূহ ঘাইকৈ অনুবাদমূলকেই আছিলে। তেওঁলোকে প্ৰয়োজনীয় বুলি ভবা গ্ৰন্থসমূহ সংস্কৃত সাহিত্যৰ পৰা পোনে পোনে অনুবাদ কৰিছিল নাইবা মূলৰ আলমত নিজাকৈ কাব্য নাট ৰচনা কৰি সেইবোৰত মৌলিকতা সংযোজনৰ যত্ন কৰিছিল। শংকৰদেৱৰ ভাগৱত পুৰাণ এক বিশাল অনুবাদ কৰ্ম। তেওঁ নিজে ভাগৱতৰ বেছি অংশ অনুবাদ কৰি অনন্ত কন্দলীকো ইয়াৰ কিছু অংশ অনুবাদ কৰিবলৈ দিছিল। ইয়াৰ উপৰি আমি জানো যে শংকৰদেৱে ৰামায়ণৰ উত্তৰকাণ্ডৰ অনুবাদ কৰিছিলে আৰু উত্তৰকাণ্ডৰ অনুবাদৰ মাজত মৌলিক অলংকাৰ পতন্তৰ আদিৰ প্ৰয়োগৰ দ্বাৰা আৰু কিছুমান গ্ৰহণবৰ্জন নীতি অনুসৰণ কৰি শংকৰদেৱে যিখন বাল্মীকিৰ ৰামায়ণ আছিলে তাৰ সম্পূৰ্ণ আবেদন ফুটাই তুলিবলৈ যত্ন কৰিছিল। শংকৰদেৱৰ পিছত আহিল মাধৱদেৱৰ নামঘোষাখন। আচলতে ইয়াত এহেজাৰ ঘোষা আছে আৰু এহেজাৰ ঘোষাৰ এই গ্ৰন্থখনিৰ প্ৰায় আধা অংশই বিভিন্ন শাস্ত্ৰৰ শ্লোকৰ অনুবাদ। মহাপুৰুষ দুজনৰ পিছত অন্য এজন প্ৰসিদ্ধ আৰু সাৰ্থক অনুবাদ হৈছে ৰাম সৰস্বতী। আমি জানো তেখেতে মহাভাৰতৰ বিভিন্ন অংশৰ ৰচনা কৰিছিলে, অনুবাদ কৰিছিলে আৰু মহাভাৰতৰ দৰে এখন বিশাল কলেবৰৰ মহাকাব্যৰ অনুবাদ কৰাটোৱে আচলতে তেখেতৰ প্ৰকৃততে এটা দুঃসাহসিক পদক্ষেপ বুলি ক'ব পাৰি। এই ধৰণৰ প্ৰাচীন অসমীয়া ভাষা বা মধ্যযুগৰ অসমীয়া ভাষাত বিভিন্ন ধৰণে বিভিন্ন ব্যক্তিয়ে বিভিন্ন মহাপুৰুষে এই ধৰণৰ অনুবাদ কৰ্মত হাত দিছিলে আৰু লাহে লাহে সময় বাগৰি অহাৰ পিছত অসমীয়া সাহিত্যত অনুবাদৰ পৰম্পৰাই এক ভিন্ন সুঁতিৰে আগবাঢ়িবলৈ ল'লে আৰু সেয়া হৈছে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে। প্ৰথমতে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বিভিন্নজনে বিভিন্ন অনুবাদ কৰিছিলে কিন্তু সময় বাগৰি অহাৰ লগে লগে খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে কিছুমান নতুন অনুবাদকে বিভিন্ন অনুবাদ কৰ্মত হাত দিলে। শংকৰদেৱ আৰু তেওঁৰ অনুগামীসকলে বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি বচা বচা শাস্ত্ৰ আৰু মহাকাব্যবোৰৰ অনুবাদ কৰিছিল কিন্তু পিছৰ কালত খ্ৰীষ্টান মিছনেৰীসকলে তেওঁলোকৰ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি সেইবোৰৰ সৈতে ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যৰ সৈতে খাপ খোৱাকৈ গ্ৰন্থৰ অনুবাদ কৰিবলৈ আৰম্ভ কৰিছিল। খুব উল্লেখযোগ্য যে 1813 চনত প্ৰকাশ পোৱা আত্মৰাম শৰ্মাই কৰা বাইবেলৰ অনুবাদে বোধ কৰোঁ বিদেশী ভাষাৰ পৰা অসমীয়ালৈ কৰা প্ৰথম অনুবাদ আৰু প্ৰথম অনুদিত পুথি। পুনৰবাৰ কৈছোঁ 1813 চনত আত্মৰাম শৰ্মাই যিখন বাইবেলৰ অনুবাদ কৰিছিলে সেইখনেই অসমীয়া ভাষালৈ কৰা বিদেশী ভাষাৰ পৰা অসমীয়া ভাষালৈ কৰা প্ৰথম অনুবাদ আৰু
প্ৰথম অনুদিত পুথি। ইয়াৰ পিছত খ্ৰীষ্ট ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে বিভিন্নজনে বিভিন্ন ধৰণৰ অসমীয়া ভাঙনি আৰম্ভ কৰিছিলে আৰু এই ক্ষেত্ৰত অন্য এক উল্লেখযোগ্য গ্ৰন্থখন হৈছে 1851 চনত জন বনিয়ানৰ পিলগ্ৰিমছ প্ৰগ্ৰেছৰ অসমীয়া ভাঙনি যাত্ৰিকৰ যাত্ৰাৰ কিছু অংশ। মই পুনৰবাৰ কৈছোঁ, চনটো 1851 চনত জন বনিয়ানৰ পিলগ্ৰিমছ প্ৰগ্ৰেছৰ অসমীয়া ভাঙনি যাত্ৰিকৰ যাত্ৰা। তাৰ আগতে আৰু এখন গ্ৰন্থ প্ৰকাশ পায়, ডক্টৰ নাথান ব্ৰাউনে কৰি উলিওৱা নিউ টেষ্টামেণ্টৰ ভাঙনি প্ৰথমে প্ৰকাশ পায় সেইখন 1848 চনত আৰু সেইখনৰ নাম দিয়া হৈছিল আমাৰ ত্ৰাণকৰ্তা যীশুখ্ৰীষ্টৰ নতুন নিয়ম। মই আপোনালোকক গোটেই লেখাটো দি থৈছোঁ, আপোনালোকে পঢ়িব পাৰিব। তাৰপিছত মাইলছ ব্ৰনছনেও বাইবেলৰ কিছুমান টুটি গীত সৰল অসমীয়ালৈ অনুবাদ কৰিছিলে আৰু এ কে গাৰ্ণিয়ে হিব্ৰু ভাষাৰ পৰা অল্ড টেষ্টামেণ্টৰ ভাঙনি কৰিছিল। এ কে গাৰ্ণি হিব্ৰু ভাষাৰ পৰা অল্ড টেষ্টামেণ্টৰ ভাঙনি কৰিছিল। এইখন পুৰণি নিয়ম নামেৰে প্ৰকাশ হৈ ওলায় 1899-1903 চনৰ ভিতৰত। এ কে গাৰ্ণিয়ে আকৌ বঙলা ভাষাৰ পৰা এলোকেশি বেচাৰ বিষয় নামে এখনি কাহিনী পুথিও অনুবাদ কৰিছিল আৰু সেইখন প্ৰকাশ পাইছিল 1877 চনত। এ কে গাৰ্ণিৰ পত্নী শ্ৰীমতী গাৰ্ণিয়েও 1877 চনত অৰ্থাৎ 1877 চনত বঙলা ভাষাৰ পুথি ফুলমণি ও কৰুণাও অসমীয়ালৈ অনুবাদ কৰিছিল। এইসকল আছিল মিছনেৰী, খ্ৰীষ্টান মিছনেৰী আৰু তেওঁলোকে কৰা অনুবাদ। কিন্তু বিদেশী লেখকসকলৰ সাহিত্য ৰচনাৰ অনুবাদ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰা অসমীয়া লেখকৰ ভিতৰত উল্লেখযোগ্য আছিল হেমচন্দ্ৰ বৰুৱা, আনন্দৰাম ঢেকিয়াল ফুকন, গুণাভিৰাম বৰুৱা, থানেশ্বৰ হাজৰিকা ইত্যাদি। এওঁলোকৰ ৰচনাৰ উদ্দেশ্য আছিল মাতৃভাষাত শক্তি স্থাপন কৰা আৰু সমাজৰ সংস্কাৰ ঘটোৱা। গতিকে বেছিভাগেই স্বকীয় চিন্তা চৰ্চাৰে পুষ্ট মৌলিক ৰচনাহে তেওঁলোকে লিখিছিল। অনুবাদৰ ক্ষেত্ৰত নাম ল'ব পাৰি হেমচন্দ্ৰ বৰুৱাই লিখি উলিওৱা স্বাস্থ্য ৰক্ষা বা গা ভালে ৰাখিবৰ উপায় নামৰ পুথিখনৰ ৱে টু হেল্থ নামৰ অনুবাদ ৰূপটো। আমি এইটো আগতে পঢ়িবলৈ পাইছোঁৱে চাগে। তেখেতে অসমীয়ালৈ নহয় অসমীয়া নিজৰ অসমীয়া গ্ৰন্থখনে ইংৰাজী ভাষালৈ অনুবাদ কৰিছিলে। ইয়াৰ পিছত যেতিয়া লাহে লাহে জোনাকী প্ৰকাশ পাবলৈ ল'লে, জোনাকী আলোচনী প্ৰকাশ আৰু সেই সময়খিনিৰ পৰাই আচলতে অসমীয়া সাহিত্যত এক ধৰণৰ আধুনিক যুগৰ সূচনা হ'বলৈ আৰম্ভ কৰিলে আৰু আধুনিক অসমীয়া সাহিত্যত অনুবাদে এক বুজন অংশ অধিকাৰ কৰি আছে। সাহিত্যৰ প্ৰতিটো দিশৰে অনুবাদ ভাৰতৰ ভিতৰৰ বা বাহিৰৰ বিভিন্ন ভাষাৰ পৰা কৰি থকা হৈছে আৰু এই ধৰণৰ অনুবাদৰ যোগেদি দেশ বিদেশৰ বিভিন্ন লেখনিৰ স্বাদ বৈচিত্ৰ্য লাভ কৰাৰ ফলত অসমীয়া পাঠক আৰু লেখকৰ ৰুচি অভিৰুচিৰ জগতলৈ নতুনত্ব আহিছে। এতিয়া আহকচোন আমি অসমীয়া সাহিত্যৰ কেইটিমান দিশত অনুবাদৰ চৰ্চা আৰু পৰম্পৰা কেনেকৈ ৰক্ষিত হৈছে সেই কথা অতি চমুকৈ আলোচনাৰ যত্ন কৰোঁ। প্ৰথমেই চোৱা যাওক আধুনিক যুগৰ অসমীয়া সাহিত্যৰ ক্ষেত্ৰত কবিতাৰ অনুবাদলৈ। কবিতাৰ অনুবাদ এক ধৰণৰ কষ্টসাধ্য কৰ্ম, সেইটো আমি আগতে আলোচনা কৰিছোঁ। একোটি কবিতাৰ মৰ্মাৰ্থ বুজি উঠি তাক একে ভাষা অলংকাৰ অক্ষুণ্ণ ৰাখি মূলৰ আবেদন একে ৰাখি তাক দ্বিতীয় এটা ভাষাত প্ৰকাশ কৰাটো প্ৰায় অসম্ভৱ বুলিয়ে ক'ব পাৰি। তথাপি এই অসম্ভৱ কামটোৱে এক প্ৰত্যাহ্বানৰ দৰে কবি আৰু অনুবাদকক প্ৰলোভিত কৰে। জোনাকী যুগৰ পৰা অসমীয়া সাহিত্যত কবিতাৰ অনুবাদ চলি আহিছে আৰু এই ক্ষেত্ৰত প্ৰথমে আমি ক'ব পাৰোঁ ভাঙনি কোঁৱৰ আখ্যাৰে খ্যাত আনন্দচন্দ্ৰ আগৰৱালাই জীৱন সংগীত, চহা আৰু পণ্ডিত সুখৰ ঠাই আদি অনুবাদ কবিতাৰ মাজত অনুপম দক্ষতাৰ পৰিচয় দাঙি ধৰিছিল। ভাঙনি কোঁৱৰ বুলি তেওঁক এইকাৰণেই কোৱা হয় কাৰণ তেওঁ ইংৰাজী বা অন্যান্য বিভিন্ন ভাষাৰ পৰা বিভিন্ন কবিতা ভাঙনি কৰিছিল, গতিকে সেয়েহে তেওঁক ভাঙনি কোঁৱৰ আখ্যা দিয়া হয় আৰু প্ৰথমতেই তেওঁৰ নামটোৱে আচলতে আমি এই ক্ষেত্ৰত আলোচনা কৰিছোঁ। মই আপোনালোকক তেওঁৰ অনুবাদ কৰা কবিতাসমূহৰ বিষয়ে ইয়াত দি দিছোঁ পাঠ এটা, আপোনালোকে পঢ়ি ল'ব পাৰিব। তাৰপিছত আহিল যতীন্দ্ৰনাথ দুৱৰাৰ উমৰ তীৰ্থৰ কথা। উমৰ তীৰ্থখন আচলতে মূল ভাষাৰ মূল গ্ৰন্থখনৰ পৰা কৰা অনুবাদ নহয়। ই আচলতে ফিটজাৰলেণ্ডে কৰা ইংৰাজী অনুবাদৰ এক দূৰণিবতীয়া পৰিক্ৰমাৰ শেষতহে যতীন্দ্ৰনাথ দুৱৰাই উমৰ তীৰ্থখন সৃষ্টি কৰিছিল আৰু মূল ৰূপটো আছিলে উমৰ খায়ামৰ ৰুবায়তবোৰ। সেই ৰুবায়তৰ পৰাই ফিটজাৰলেণ্ডে
ইংৰাজী অনুবাদ কৰিছিল আৰু যাৰ পৰা যতীন্দ্ৰনাথ দুৱৰে উমৰ তীৰ্থখন ৰচনা কৰিছিল। যতীন্দ্ৰনাথ দুৱৰাৰ অন্য এখন সাৰ্থক অনুবাদ হ'ল হাফিজৰ কবিতাৰ ভাঙনি মিলনৰ সুৰ। মিলনৰ সুৰ যতীন্দ্ৰনাথ দুৱৰাৰ এখন কবিতাৰ বিষয়ে আমি হয়তো পঢ়িছোঁ আগতে, কিন্তু সেইখন আচলতে হাফিজৰ কবিতাৰ ভাঙনি, মিলনৰ সুৰ যতীন্দ্ৰনাথ দুৱৰাৰ হাফিজৰ কবিতাৰ ভাঙনি। তেওঁৰ পিছত কবি পদ্মধৰ চলিহাৰ নামটো আহে। তেখেতেও দুটামান ইংৰাজী কবিতাৰ সাৰ্থক অনুবাদ কৰিছিলে। তাৰে এটি ভাল কবিতা হ'ল ৱাল্টাৰ স্কটৰ পেট্ৰিয়াজিম কবিতাটোৰ অনুবাদ স্বদেশ প্ৰেম। তাৰপিছত আহিল দুৰ্গেশ্বৰ শৰ্মা। দুৰ্গেশ্বৰ শৰ্মাই ৱৰ্ডছৱৰ্থ, চেলি আদিৰ কবিতাৰ নিমজ অনুবাদ কৰিছিল আৰু তেখেতৰ সেই ধৰণৰ এক অনুবাদৰ অৱদান, অনুবাদ সম্পৰ্কীয় অৱদান হৈছে ৱৰ্ডছৱৰ্থৰ লুচি কবিতাকেইটি। তেখেতে অসমীয়া ভাষালৈ ৱৰ্ডছৱৰ্থৰ লুচিৰ কবিতাকেইটা অসমীয়া ভাষালৈ লুচি হিচাপে অনুবাদ কৰিছিলে, সেয়েহে তেওঁক অসমীয়া ৱৰ্ডছৱৰ্থ বুলিও কোৱা হয়। খুবেই গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন হ'ব পাৰে ইয়াৰ পৰা যে অসমীয়া ৱৰ্ডছৱৰ্থ বুলি কোনজন ব্যক্তিক কোৱা হয়। তেখেত হৈছে দুৰ্গেশ্বৰ শৰ্মা আৰু তেখেতে ৱৰ্ডছৱৰ্থৰ লুচি কবিতাকেইটা অসমীয়ালৈ অনুবাদ কৰিছিল। এতিয়া আকৌ এটা মন কৰিবলগীয়া কথা যে হাফিজৰ কবিতাৰ ভাঙনি কেৱল যতীন্দ্ৰনাথ দুৱৰাই কৰা নাছিলে, এই ধৰণৰ এক অনুবাদ কৰ্ম কৰিছিল আনন্দ চন্দ্ৰ বৰুৱায়ো। কিন্তু তেখেতে যতীন্দ্ৰনাথ দুৱৰাৰ হাফিজৰ কবিতাৰ ভাঙনি মিলনৰ সুৰ নাম দি কৰাৰ দৰে তেখেতে কিন্তু কোনো ধৰণৰ বেলেগ নাম দিয়া নাছিলে। আনন্দ চন্দ্ৰ বৰুৱাই হাফিজৰ ভাঙনি কৰি হাফিজৰ সুৰ নামেৰে নামাকৰণ কৰিছিলে আৰু তেখেতে এই গ্ৰন্থখন প্ৰকাশ কৰিছিলে 1933 চনত। তাৰপিছত আহিল ডিম্বেশ্বৰ নেওগৰ মে কুৱাইন নামৰ কবিতাৰ অসমীয়া অভিযোজনা বিহুৰাণী। তাত আচলতে মূল ৰূপটো প্ৰায় হেৰাই গৈ এক ধৰণৰ মৌলিকতা দেখিবলৈ পোৱা যায়, তথাপিও মূল ৰূপৰ পৰা এটা আৰ্হিলৈ লিখা হৈছে যিহেতু, গতিকে এইখনক এখন অসমীয়া অভিযোজনা, এটা অসমীয়া অভিযোজনা অভিযোজিত কবিতা হিচাপে আখ্যা দিয়া হয় আৰু সেইটো হৈছে ডিম্বেশ্বৰ নেওগৰ মে কুৱাইন নামৰ কবিতাৰ অসমীয়া অভিযোজনা বিহুৰাণী শীৰ্ষক কবিতাটো। এই ধৰণে কবিতাৰ লগে লগে আচলতে আমি যদি উপন্যাস বা গল্পৰ আলোচনা পঢ়োঁ তেনেহ'লে সেই ক্ষেত্ৰতো আপোনালোকে পাব বিভিন্ন ধৰণৰ অনুদিত উপন্যাস, অনুদিত গল্পৰ নাম আৰু যথেষ্টখিনি অনুদিত গল্প উপন্যাস আছে। কিন্তু অসমীয়া সাহিত্য সেই আটাইখিনিৰে নামবোৰ আচলতে এতিয়া এনেকৈ উল্লেখ কৰাটো ইমান সহজ কথা নহয়, কাৰণ বিভিন্ন কিতাপত সেইবোৰ বিভিন্ন ধৰণে সন্নিৱিষ্ট হৈ আছে, গতিকে তাৰ পৰা একগোট কৰি উলিয়াই অনাটো বহুত কষ্টৰ কাম। গতিকে মই আপোনালোকক কৈছোঁ য'তেই যি ধৰণে অনুদিত গল্প উপন্যাসৰ নাম আপোনালোকে পায় সেইধৰণে সেইখিনি নোট কৰি ল'ব। আৰু এই ক্ষেত্ৰত মই নাট্য সাহিত্যৰ ক্ষেত্ৰত কিছু কৈ দিওঁ। অসমীয়া সাহিত্যৰ অন্যান্য দিশৰ তুলনাত আপেক্ষিকভাৱে দুৰ্বল শ্ৰেণীটো হৈছে নাট্য সাহিত্য। অসমীয়া নাট্যকাৰসকলে অতি সুন্দৰ নাট ৰচনা কৰিলেও নাটকৰ সংখ্যা কিন্তু আমি আশা কৰা ধৰণে নাপাওঁ। অৱশ্যে এই ক্ষেত্ৰত অনুবাদ সাহিত্যৰ অনুদিত নাটকে বহুতখিনি অৰিহণা যোগাইছে। প্ৰথমে যদি আমি একাংকিতা নাটকৰ কথা আলোচনা কৰোঁ তেনেহ'লে দেখিম যে 50ৰ দশকতে ভালেমান নাটক ইংৰাজীৰ পৰা অনুবাদ কৰা হৈছিলে। তাৰে এখন খুবেই উল্লেখযোগ্য হৈছে ষ্টেনলি হটনৰ ডিয়াৰ ডিপাৰেটেড নামৰ যিখন নাটক, তাৰ পৰা তিনিজন ব্যক্তিয়ে তিনিটা নামেৰে অসমীয়া ৰূপান্তৰ কৰিছে। প্ৰথম ৰূপান্তৰ হৈছে হুৰেণ শইকীয়াৰ প্ৰেতাত্মাৰ পৰিদৰ্শন, দ্বিতীয় ৰূপান্তৰ হৈছে যোগেন চেতিয়াৰ চেনেহৰ সূতা আৰু তৃতীয় ৰূপান্তৰ হৈছে প্ৰফুল্ল বৰুৱাৰ পিতৃবিয়োগ। গতিকে দেখিছেই এখন মাত্ৰ নাটক ষ্টেনলি হটনৰ ডিয়েৰ ডিপাৰেটেড নামৰ নাটকখনৰ পৰা তিনি ধৰণে তিনিজন ব্যক্তিয়ে তিনিটা নামাকৰণ কৰি অসমীয়া ৰূপান্তৰ কৰিছে। মই আপোনালোকক নামকেইটা দি দিছোঁ, আপোনালোকে পঢ়ি ল'ব পাৰে। তাৰপিছত আবুল লেইছে দুখন নাটকৰ অনুবাদ কৰিছিলে। প্ৰথমখন হৈছে দ্য হোম অফ ভিজনৰ সপোনৰ ঘৰ নামৰ ৰূপান্তৰ আৰু দ্বিতীয়খন হৈছে দ্য মাংকিজ পাও নামৰ নাটকখনৰ অসমীয়া ভাঙনি বান্দৰৰ হাতোৰা মাথোন। মই পুনৰবাৰ কৈছোঁ আবুল লেইছে
দুখন নাটকৰ অনুবাদ কৰিছিলে। প্ৰথমখন হৈছে দ্য হোম অৱ ভিজন নামৰ নাটকৰ অসমীয়া অনুবাদ, সপোনৰ ঘৰ, আৰু দ্বিতীয়খন হৈছে দ্য মাংকিজ পাৱৰ অনুবাদ, বান্দৰৰ হাতোৰা মাথোন। তাৰপিছত প্ৰফুল্ল দত্ত গোস্বামীৰ দুখন একাংকিতা নাটৰ অনুবাদ আছে। আপোনালোকক মই যেতিয়া এইখিনি কৈছোঁ মনত ৰাখিব যে এইখিনি একাংকিকা নাটৰ অনুবাদ, গতিকে কেতিয়াবা প্ৰশ্ন আহিব পাৰে তলৰ কোনখন একাংকিকা নাট, গতিকে যেতিয়া পঢ়ি যাব এই ধৰণৰ কথাবোৰো মন কৰি যাব। এতিয়ালৈকে যিখিনি কৈছোঁ সেইখিনি হৈছে একাংকিকা নাটৰ অনুবাদ, আৰু প্ৰফুল্ল দত্ত গোস্বামীৰ একাংকিকা নাট দুখনৰ অনুবাদ দুখন হৈছে দ্য ৰাইজিং অৱ দ্য মুনৰ অসমীয়া অনুবাদ, জুনৰ পোহৰত, আৰু ৰাইডাৰ্ছ টু দ্য চি নামৰ নাটখনৰ একাংকিকা নাটখনৰ অসমীয়া অনুবাদ সাগৰ অভিমুখে। গতিকে এইকেইটা খুব মন কৰিবলগীয়া কথা। তাৰপিছত আহিল পূৰ্ণাংগ নাটক। পূৰ্ণাংগ নাটকৰ অনুবাদৰ ক্ষেত্ৰত প্ৰথমে আমাৰ মনলৈ আহে অতুল চন্দ্ৰ হাজৰিকাদেৱৰ নাম। ইংৰাজীৰ পৰা তেখেতে বহুকেইখন নাটকৰ অনুবাদ কৰিছিলে, তাৰ ভিতৰত অশ্ৰুতীৰ্থ যাৰ মূল ৰূপ হৈছে কিং লিয়েৰ, তাৰপিছত বনিজ কোঁৱৰ যাৰ মূল ৰূপটো হৈছে দ্য মাৰ্চেণ্ট অফ ভেনিচ, আৰু অন্যান্য বাংলাৰ পৰা বিসৰ্জন, তপতী আদি বিভিন্ন নাটক তেওঁ অনুবাদ কৰিছিলে। আকৌ মঞ্চ নাটৰ অনুবাদৰ পৰম্পৰা আৰম্ভ হৈছিল 1888 চনত। জোনাকীৰ পোহৰত বাট বোলা যিখিনি সফল ডেকা আছিলে সেই সময়ত, সেই ডেকাসকলৰ কেইজনমানে, চাৰিজনমান ব্যক্তি, তেখেতসকলে কমেডি অফ এৰৰ্ছ নামৰ যিখন নাট আছিলে সেইখন ভ্ৰমৰংগ নামেৰে অসমীয়ালৈ অনুবাদ কৰিছিলে। এইখিনিতে আপোনালোকক মই কৈ থওঁ, কমেডি অফ ইয়েৰ্ছৰ ভ্ৰমৰংগ নাম দি যি চাৰিজন অসমীয়া ডেকাই অনুবাদ কৰিছিলে সেই অনুবাদক কেইজনৰ নাম এই মুহূৰ্তত মোৰ মনলৈ অহা নাই, কিন্তু আপোনালোকে সেইকেইজন ব্যক্তিৰ নাম অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত বা অন্যান্য বিভিন্ন ধৰণৰ সাহিত্যৰ আলোচনা কৰা গ্ৰন্থত আপোনালোকে পাব, অসমীয়া সাহিত্যৰ আলোচনাত্মক সমালোচনামূলক গ্ৰন্থত পাব। গতিকে সেই নাম চাৰিটা আপোনালোকে মনত ৰাখি ল'ব। ইয়াৰ পৰৱৰ্তী সময়ত দুৰ্গেশ্বৰ শৰ্মাই শ্বেক্সপিয়াৰৰ অন্য এখন গ্ৰন্থ এজ ইউ লাইক ইট সেইখনৰ পৰা চন্দ্ৰাৱলী আৰু চিম্বেলিনৰ পৰা পদ্মাৱতী নামে এখন অন্য এখন নাটক ভাঙি উলিয়াইছিল। শ্বেক্সপিয়াৰৰ নাটকৰ অন্য এজন ভাঙনি কৰোতা হৈছে নবীন চন্দ্ৰ বৰদলৈ আৰু অম্বিকা প্ৰসাদ গোস্বামী। নবীন চন্দ্ৰ বৰদলৈয়ে কৰা অসমীয়া শ্বেক্সপিয়াৰৰ নাটকৰ অসমীয়া অনুবাদ এটি হৈছে দণ্ডুৰী দমন, আপোনালোকে নামটো শুনিছেই হয়তো। ইয়াৰ পিছত এজন ব্যক্তি হৈছে পদ্মধৰ চলিহা। পদ্মধৰ চলিহায়ো শ্বেক্সপিয়াৰৰ ৰোমিঅ' এণ্ড জুলিয়েট নাটকৰ অমৰ লীলা নামেৰে অনুবাদ কৰিছিলে। তাৰপিছত অতুল চন্দ্ৰ হাজৰিকাই কিং লিয়েৰৰ অসমীয়া অনুবাদ কৰিছিল অশ্ৰুতীৰ্থ নামেৰে, গতিকে এইটো আগতে উল্লেখ কৰা হৈছে। এই গোটেইখিনি নাটক আচলতে শ্বেক্সপিয়াৰৰ, বেছিভাগ নাটকেই শ্বেক্সপিয়াৰৰ, গতিকে সেই সময়ত আমি বুজোঁ যে সেই সময়খিনিত শ্বেক্সপিয়াৰৰ নাটকৰে অধিক অনুবাদ কৰা হৈছিলে অসমীয়া ভাষালৈ। অৰ্থাৎ ৰোমান্টিক যুগটোত যিসমূহ অসমীয়া অনুবাদ কৰা হৈছিলে নাটকৰ, সেইখিনি অধিকাংশই শ্বেক্সপিয়াৰৰ নাটকৰ অসমীয়া ভাঙনি। আধুনিক কালত আকৌ বেছিকৈ সমাদৃত হৈছে ইপচেনৰ নাটকসমূহ। ইপচেনৰ এখন নাটক ভিকিন্স এট হেলগিলেণ্ড নামৰ নাটকখনৰ অসমীয়া অনুবাদ কৰিছিলে সুৰেশ গোস্বামীয়ে, আৰু সেইখনৰ অসমীয়া অনুবাদ ৰূপটোৰ নাম আছিলে ৰুণুমি। পদ্মধৰ বৰকটকীয়ে আকৌ ইপচেনৰ এ ডলছ হাউছ নামৰ নাটকখনৰ অনুবাদ কৰিছিল পুতলা ঘৰ নাম দি। আকৌ সত্যপ্ৰসাদ বৰুৱাই দ্য ৱাইল্ড ডাক নামৰ নাটকখনৰ অনুবাদ কৰিছিল বনসংসী নামেৰে। মহেন্দ্ৰ বৰায়ো ঠিক তেনেদৰে দ্য ঘোষ্ট নাটকখনৰ নাম দিছিল, অসমীয়ালৈ ভাঙি নাম দিছিল ভূত। গতিকে এই ধৰণৰ ইপচেনৰ নাটকসমূহ আধুনিক কালত বেছিকৈ সমাদৃত, আৰু সেয়েহে ইয়াৰ পৰা অসমীয়া ভাঙনি কৰা হৈছিলে। তাৰোপৰি অন্যান্য কিছু আছে আৰু অন্যান্য ব্যক্তিও আছে যাৰ যিসকলৰ নাটক অসমীয়ালৈ অনুবাদ কৰা হৈছিলে। এই ক্ষেত্ৰত বাৰ্ণাৰ্ডছৰ এখন নাটক পিকমিলিয়ন, আৰু সেইখনৰ অসমীয়া অনুবাদ ৰূপটো কৰা হৈছে প্ৰেয়সী নামেৰে। তাৰোপৰি ৱেটিং ফৰ গডো এখন
খুব বিখ্যাত নাটক, সেইখনৰো অসমীয়া অনুবাদ কৰা হৈছে গদৰ অপেক্ষাত নামেৰে। আৰু এইসকলৰ অনুবাদকৰ নাম সম্পৰ্কে আপোনালোকে অসমীয়া সাহিত্যৰ ইতিবৃত্ত, অসমীয়া সাহিত্য সমীক্ষাত্মক ইতিবৃত্ত বা অন্যান্য যিখিনি সাহিত্য সমালোচনামূলক গ্ৰন্থ আছে তাত খুব ভালকৈ মই আপোনালোকক নামখিনি মনত পেলাই দিছোঁ কোনখিনি অনুবাদ সাহিত্য, তাৰ বিষয়ে আপোনালোকে যিমানখিনি তথ্য জানিবলগীয়া থাকে সেইখিনি আপোনালোকে নিজেই বিচাৰি লোৱাৰ যত্ন কৰিব। কাৰণ গোটেইখিনি আনি আপোনালোকক ইয়াত একেলগে সন্নিৱিষ্ট কৰি এটা ভিডিঅ' প্ৰদান কৰাটো মোৰ বাবে সহজসাধ্য নহয়। গতিকে তাৰোপৰি মই এইখিনিতে আৰু এটা নাম ৰৈ গৈছে, সেইটোও কৈ দিছোঁ, ব্ৰেক্টৰ নাম আপোনালোকে শুনিছে। ব্ৰেক্টৰ থ্ৰী পেনী অপেৰা নামৰ এখন নাটক আছে আৰু সেইখনৰ পৰা অসমীয়া অনুবাদ কৰা হৈছে তিনি পইচাৰ পালা নামেৰে। ইয়াৰ উপৰিও কেইখনমান অন্য ভাষাৰ গ্ৰন্থ অসমীয়া ভাষালৈ অনুদিত হৈছে। তাৰে এখন উদাহৰণ হৈছে মাটিৰ মানুহ। মাটিৰ মানুহ নামৰ যিখন গ্ৰন্থ সেইখন কালিন্দী চৰণ পাণিগ্ৰাহীৰ উৰিয়া ভাষাৰ মাটিৰ মনীষ নামৰ গ্ৰন্থখনৰ পৰা অনুবাদ কৰা হৈছে আৰু অনুবাদকজন হৈছে সত্যেন্দ্ৰনাথ শৰ্মা। তাৰপিছত বাণভট্টৰ আত্মকথা নামৰ এখন গ্ৰন্থ আছে অসমীয়াত, সেইখনো হাজাৰী প্ৰসাদ দ্বিবেদীৰ হিন্দী বাণভট্ট কি আত্মকথাৰ নামৰ গ্ৰন্থখনৰ চক্ৰেশ্বৰ ভট্টাচাৰ্যই কৰা অসমীয়া অনুবাদ। সেইখনৰ নামটো মই পুনৰবাৰ কৈছোঁ, বাণভট্টৰ আত্মকথা। আৰু প্ৰফুল্ল কটকী, ডক্টৰ প্ৰফুল্ল কটকীৰ কেইখনমান অনুবাদ গ্ৰন্থ আছে, সেইকেইখনৰ ভিতৰত মিতব্যয়িতা, স্বাৱলম্বন, চৰিত্ৰবোধ, কৰ্তব্যবোধ, সংসাৰ দীক্ষা, স্বাগতম প্ৰিয়ে আৰু গুড আৰ্ট, এইকেইখন হৈছে প্ৰফুল্ল কটকীৰ অনুবাদ গ্ৰন্থ। তাৰপিছত এখন খুব উল্লেখযোগ্য গ্ৰন্থ হৈছে মোৰ সত্য অন্বেষণৰ কাহিনী, যিখন মহাত্মা গান্ধীৰ আত্মজীৱনীৰ অমিয় কুমাৰ দাসে কৰা অনুবাদ ৰূপ। অমিয় কুমাৰ দাসে আৰু টলষ্টয়ৰ গল্পসমূহৰো অনুবাদ কৰিছিলে। ইয়াৰ পিছত বিশ্বৰ এনে এজন ব্যক্তি আছে যিজনৰ অসমীয়া অনুবাদ গ্ৰন্থ আমি প্ৰায়ে পঢ়িবলৈ পাওঁ, পঢ়িছোঁ, যথেষ্ট গ্ৰন্থ আছে আৰু সেইজন ব্যক্তি হৈছে ডেল কাৰ্ণেগী। ডেল কাৰ্ণেগীৰ যিখিনি গ্ৰন্থ সেইখিনি বহুত ব্যক্তিয়ে অসমীয়া ভাষালৈ ভাঙিছে। তাৰ ভিতৰত আমিনুৰ ৰহমানৰ অনুদিত সফল জীৱনৰ চাবিকাঠি, বন্ধুত্ব আৰু প্ৰতিপত্তি লাভ, সুখী জীৱন গঢ়াৰ সাধনা, দুশ্চিন্তা আঁতৰোৱাৰ উপায়, এইখিনি আমিনুৰ ৰহমানৰ অনুদিত। তাৰপিছত মাধুৰিমা বৰুৱায়ো ডেল কাৰ্ণেগীৰ এখন গ্ৰন্থ অনুবাদ কৰি সেইখনৰ নাম দিছে নিৰুদ্বেগ সুন্দৰ জীৱন। ডেল কাৰ্ণেগীৰ পিছতেই ভাৰতবৰ্ষৰ এজন লেখক আৰু তেখেত হৈছে ভাৰতবৰ্ষৰ প্ৰয়াত ৰাষ্ট্ৰপতি ডক্টৰ প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰয়াত ডক্টৰ APJ আব্দুল কালাম। তেখেতে বিভিন্ন গ্ৰন্থ লিখিছিলে আৰু সেই গ্ৰন্থসমূহৰ অসমীয়া ৰূপ কেইটামান হৈছে অগ্নিৰ ডেউকা, তেজস্বী মন, সেইবোৰ, আৰু সেই গ্ৰন্থসমূহ অসমীয়া ভাষালৈ ৰূপান্তৰ কৰিছিলে সুৰেশ শৰ্মাই। আৰু সুৰেশ শৰ্মাই প্ৰায়ভাগ আব্দুল কালামৰ গ্ৰন্থসমূহ অসমীয়া ভাষালৈ ভাঙনি কৰি থাকে। গতিকে এইদৰে আচলতে কৈ থাকিলে উৰ নপৰা সংখ্যাৰ হিচাপত আচলতে অসমীয়া ভাষাত অনুবাদ সাহিত্যসমূহ আছে। আৰু মই আগতেও ক'লোঁ যে সেই অনুবাদ সাহিত্যসমূহৰ সম্পৰ্কে আপোনালোকে য'তেই যেনেকৈ পায় আপোনালোকে টোকা হিচাপে ল'ব। আৰু এইখিনি আচলতে সাধাৰণভাৱে জানিবলগীয়া, একেবাৰে সকলোৱে প্ৰায় জনা, সকলোৱে নাম শুনা কেইখনমান অনুবাদ গ্ৰন্থৰ নাম মই আপোনালোকক উল্লেখ কৰি দিলোঁ। আৰু এইধৰণে মই আজি আমাৰ শেষৰটো ইউনিট, চিলেবাছখনৰ শেষৰটো ইউনিট আজি এই ভিডিঅ'টোৰ জৰিয়তে শেষ হৈছে বুলি ধৰি ল'লোঁ। কিবা যদি ইয়াৰ পৰৱৰ্তী সময়ত জানিবলগীয়া বা সুধিবলগীয়া থাকে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব। মই পৰৱৰ্তী সময়ত আপোনালোকক আলোচনাৰ মাধ্যমেৰে আমাৰ চিলেবাছৰ যিটো নৱম ইউনিট, নৱম গোট আছে, অসমীয়া, অসমৰ ভাষা আৰু ভাষাৰ অধ্যয়ন, সেই গোটটোৰ বিষয়ে আলোচনা কৰিবলৈ যত্ন কৰিম ভিডিঅ'সমূহৰ জৰিয়তে। আৰু লগতে কৈ থওঁ যে মই আপোনালোকক প্ৰতিদিনেই আচলতে ভিডিঅ' আগবঢ়াব পৰা নাই, নিজৰ যথেষ্ট ব্যস্ততা থাকে। তাৰ তৎসত্ত্বেও মই চেষ্টা কৰিছোঁ যাতে মই আপোনালোকক যিমানখিনি পাৰি সিমানখিনি আমাৰ ইউনিটবোৰ মই আলোচনা কৰি তাৰ পঢ়িবলগীয়াখিনি আপোনালোকৰ ওচৰলৈ লৈ যাওঁ, আপোনালোকক জনাওঁ। গতিকে মই আপোনালোকক ভিডিঅ' আগবঢ়াব নোৱাৰাৰ বাবে ক্ষমা প্ৰাৰ্থী।
তথাপিও মই যৎপৰোনাস্তি চেষ্টা কৰি যাম, আপোনালোকো নিৰাশ নহ'ব। সময় নাই বুলিলেও এতিয়াও আমাৰ হাতত দুমাহ সময় আছে, গতিকে মই ইমান দিনে যিখিনি আলোচনা কৰিছোঁ বা মোৰ আগৰ ভিডিঅ'সমূহতো মই যিধৰণে আপোনালোকৰ কিতাপসমূহ পঢ়িবলৈ পৰামৰ্শ দিছিলোঁ সেইখিনি আপোনালোকে অধ্যয়ন অব্যাহত ৰাখক, মই ভাবোঁ আপোনালোকে সুফল পাবই। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যথেষ্টখিনি পঢ়িবলগীয়া আছে, গতিকে আগলৈ ভৱিষ্যতলৈ বাট চাই থকাতকৈ আপোনালোকে যিখিনি এতিয়া পাইছে কি যিধৰণৰ ক্লু পাইছে যিধৰণে মই আপোনালোকক পঢ়িবলৈ জনাইছোঁ পৰামৰ্শ কৰিছোঁ সেইধৰণে আপোনালোকে নিজৰ অধ্যয়ন অব্যাহত ৰাখক। পৰৱৰ্তী সময়ত মই নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাম। ধন্যবাদ।